এইটো আমাৰ বাৰীত কপৌ ফুল যোৱা বছৰ ৰোৱা, এবছৰ এনেকুৱা হৈছে। এইটো চাওক, বৰষুণ দিছে খুব, বতৰটো বেয়া, তথাপিও ভিডিঅ' এটা বনাই থওঁ বুলি ভাবিলোঁ। বৰ বেছি দীঘল নকৰোঁ, ফুল বহুত আছে, তথাপিও বিহু বতৰ দেখি বিহু ফুল দুপামানকৈ দেখাই দিওঁ। বতৰটো বৰ ভাল নহয়, তথাপিও মহি যাব বুলি ভিডিঅ'টো বনাই থৈছোঁ। যোৱা বছৰ আনিছিলোঁ, এনেই গছডালতে বান্ধি থ'লোঁ, এইবাৰ বৰ ধুনীয়াকৈ ফুলিছে। ফুল মই আনি দিওঁ, দাদায়েও খুব যতন কৰে, সেইকাৰণে হৈ আছে। মইতো কামৰ পৰা ডিউটিৰ পৰা ইমান লাগিব নোৱাৰোঁ। আৰু এটা আছে টাবত, বিহুৰ বতৰৰ কাৰণে বিহু ফুলেই দেখাইছোঁ, এনেই ফুলটো থকাটো ঢেৰ ফুল আছে। আৰু বেলেগ বেলেগ কপৌ ফুলো আছে, টাইম আছে এতিয়া ফুলিবলৈ। এইবিলাক গোলাপ এনেই মই দেখাই দিছোঁ অকণমান আমাৰ বাৰীখন। আজিলৈকে বাৰু ভিডিঅ' বনোৱা নাই ফুলৰ, থকাটো অলপ চলপ এনেই ভাল লাগে কাৰণে ৰুই থোৱা আছে। আৰু আৰু দেখাইছোঁ টাবত আৰু দুটা ফুলি আছে। বিহু আহিলে আৰু দুদিন আছে, সেইকাৰণে বিহু ফুলকেইটাকে দেখাই দিছোঁ। সেইটো সিফালৰ পৰা ইমান বৰষুণ দি আছে, কৰিব নোৱাৰিলোঁ ভালকৈ, সেইকাৰণে ওপৰৰ পৰা কৰি দিছোঁ গ্ৰিলৰ পৰা। এইকেইটা ফুল খুব প্ৰিয় হয়, সেইকাৰণে গ্ৰিলত থৈছোঁ। আৰু এইটো বাৰমাহ ফুলি থাকে, এন্থ্ৰিয়ামটো জানেই আপোনালোকে যোনে যোনে ফুল হেৰি কৰে, এন্থ্ৰিয়ামো ফুলে। এইবোৰ আৰু আছে, খুব বেছি দীঘল নকওঁ। তথাপি এনেই সৰু মৌকে দেখাই দিছোঁ, বতৰটো খুব বেয়া, কপৌ ফুলকেইপাহ কাৰণেই ভিডিঅ'টো বনোৱা হ'ল। বিহুৰ বতৰ, তাৰপৰা জাচমিন, এইবিলাক কিবা কিবি ফুল আছে। ফুলৰ বতৰ এতিয়া আৰু বহাগৰ আগে আগে, ফৰগেট মি ফুলো ফুলো হৈছে, এইবিলাকো কপৌ আছে এতিয়া বেলেগ বেলেগ প্ৰজাতি, ফুলিব অকলে আহিছে এইবোৰ এটা দুটা। আৰু বেছি দীঘল নকৰোঁ, ইমানে কৰি ভিডিঅ'টো দিছোঁ আৰু আজি।